नमस्कार मैं प्रणालिका आपनलोक सकलोके खासपारर यूट्यूब चेनेल सकलोके स्वागतम जनाय आज आपनलोक ओसोल लय आहिछो पियोर पाटर जुरा आज आपनलोक ओसोल लय आहिछो पियोर पाटर जुरा जेतु माने सिल्क मार्क पाबो आपनलोके इयात क्वालिटी टेस्टिंग रिपोर्ट बारपट एंड होलमार्क नेपाय अकल एटा सिल्क मार्क थाकिबो एतु होइसे आपना बनारसी सिल्क बुली कबोले बेया पाए तो हेकारने मय पियोर माने आपना पियोर सिल्के होय किन्तु एतु बनारसत बनुवा होय किन्तु इयात अकल टेस्टिंग रिपोर्ट थाकिबो बारकोड और क्वालकोसे बारकोड होलमार्क तो नाथाके इनको जुराबुर आपनलके पाए जाबो 5800 मानर पाए जाबो 5800 मानर पर इनको जुराबुर स्टार्टिंग होइसे बेलेक बेलेक डिजाइन आसे हेवी हेवी डिजाइनो पाबो इयार कलर ऑप्शन खिनि साबो पारे एजुर कपुर आपनलक खुली दिम खुबे धुनिया आपनर আপনালকে এনেকুৱা সিম্পল জোৰাবোৰ কাৰোবাক গিফট দিওঁ বুলি ভাবিলে দিব পাৰে যিহেতু এটা বিয়াৰ ছিজন চলি আছে মাকক দিওঁ বুলি ভাবিলে বা বায়েক বা কোনোবা নিজৰ ৰিলেটিভক দিওঁ বুলি ভাবিলেও দিব পাৰে বা কইনাক দিওঁ বুলি ভাবিলেও আপোনালোকে এনেকুৱা জোৰাবোৰ দিব পাৰে বিৰাটেই ধুনীয়া কালাৰ অপচন চাওক এযোৰ আপোনাৰ পিয়ৰ পাটৰ জোৰা ইয়াত আপোনালোকে এটা চিল্ক মাৰ্ক পাব চিল্ক মাৰ্ক প্ৰত্যেকযোৰ কাপোৰতে আপোনালোকে চিল্ক মাৰ্ক থাকিব কিন্তু ইয়াত টেষ্টিং ৰিপৰ্ট বাৰকোড আৰু হলমাৰ্কটো নাথাকে এখন আহি গ'ল আপোনাৰ মেখেলা চাওক বিৰাটেই ধুনীয়া এখন মেখেলা এখন মেখেলা যথেষ্ট ওপৰলৈকে ফুল আছে ব্লাউজ পিচটোত এনেকৈ পাৰি আহিব ব্লাউজ পিচটো এনেকৈ পাৰি আহিব এনেকুৱা যোৰাবোৰ ল'ব পাৰিব 5800 মানৰ পৰা আপোনালোকে পাই যাব 5800 700 এনেকুৱা মানৰ পৰা পাই যাব তো আহি আপোনাৰ কালাৰ অপশ্যনটো চাব পাৰিব মই আৰু এযোৰ আপোনালোকক আৰু এটা ডিজাইন খুলি দিওঁ এইটো চাওক খুবেই ধুনীয়া গোল্ডেন কালাৰত আচলতে গোল্ডেন মানে এইটো অকণ য়েল্ল' গোল্ডেন টাইপত আছে আৰু আপোনাৰ এইটো গুণাৰে গোল্ডেন কালাৰ গুণাৰে কাম কৰা আছে গোটেই কাপোৰযোৰ গুণাৰ হয় চাওক এইযোৰ বিৰাটেই মৰম লগা বিৰাট ধুনীয়া চাইন কৰি আছে আপোনাৰ ইয়াতো আপোনালোকে চিল্কমাৰ্ক পাব প্ৰত্যেকটো যোৰাত পিয়ৰ চিল্কৰ যোৰা হয় এইটোত আপোনালোকে চিল্কমাৰ্ক পাব টেষ্টিং ৰিপৰ্ট বাৰকোড এণ্ড হলমাৰ্কটো নাপায় বিৰাটেই ধুনীয়া এইটো এটা যোৰা আপোনালোকে ল'ব পাৰিব বা কাৰোবাক গিফ্ট দিব পাৰিব গিফ্ট দিওঁ বুলি ভাবিলেও দিব পাৰিব এনেকুৱা যোৰাবোৰ সচৰাচৰ মাকক দিব পাৰে এইখন মেখেলা এইখন চাওক বিৰাটেই ধুনীয়া আপোনাৰ মেখেলাখন যথেষ্ট ওপৰলৈকে আপোনাৰ বুটা আহিব চাওক এখন মেখেলা আপোনাৰ এনেকৈ বুটা আহিব এনেকৈ ইয়াৰ চাওক বহুত যথেষ্ট ওপৰলৈকে বুটা আহিছে এখন মেখেলা লগতে আপোনাৰ এইটো আহিব আপোনাৰ ব্লাউজৰ পিচ এইটো আহিব ব্লাউজৰ পিচ যদি ভাল লাগিছে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব আৰু আপোনালোকে আমাৰ যিমানখিনি কালাৰ দেখাইছোঁ গোটেইখিনি কালাৰৰ যদি কোনোবাটো পচন্দ হয় তেতিয়াহ'লে খোলা পিকচাৰ লাগে আপোনালোকে খোলা পিকচাৰ পাই যাব হোৱাটছআপ কৰিব যিটো আমাৰ স্ক্ৰীনত নাম্বাৰ দিয়া থাকিব সেই নাম্বাৰটোত আপোনালোকে হোৱাটছআপ কৰিব হোৱাটছআপ কৰিলে আমাৰ বহুত ধুনীয়া ধুনীয়া নতুন নতুন কালেকশ্যনৰ পিয়ৰ চিল্ক আছে আপোনালোকে শুৱালকুচি চিল্ক লগতে বানাৰসী চিল্ক যেনেকুৱা চিল্কেই বিচাৰে আপোনাৰ যিমানটো ৰেঞ্জত বিচাৰে আপোনালোকে পাই যাব আহিব তেজপুৰ সাজপাৰলৈ আপোনালোকে বিয়া বজাৰ কৰিবলৈ নমস্কাৰ।